Hi guys, welcome back to my YouTube channel. To etia moi pura gasa jhutilo aji mane bahut kapur dholiu pura kapur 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 eden time pa nai runa mor to etia moi sa kham rati pura saya khona era pura kapur dhui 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 etia he time paisu so etia sa khau aro apunar eta bostu dekhai asu de moi so himan junia junia mudite beya lagil de hoto dia no hol eta khau ro eta sahor logot khoe hone etia he kham ekebare beya lagil guys eto kali dia no hol na paina Guys, as you move recipe to Hobopura, a sog, a to hoise, a color posla hidden as a colposla bonaisilo, color posla hidden as suabi alo bonaisilo, as the bonampura gahuri mangkho logot. So, can I keep on up and give you to last look a size a book colposla gahuri money manek high balage? এইখিনি পুরা গাহুৰি মাংখখিনি সাপকে ধুই লৈছো আৰু ইফালে কলৰ পছলা আৰু ইফালে জলকিয়ানি হৰুখিনি ধুনিয়াকে এটা কাটি মেলি ল ইফালে আৰু আলু এটা বনাই যাই থাকো দে গাইস এটা এখিনি ধুনিয়াকে হৰু হৰুকে কাটি লব লাগিব এনেকে So, guys, it is Junia Katilo Hegolia, Huru Huruke, Pura Pitrokini, Pura Kumo, Jitu Pura Dagulegose, it is ready to run to Buren. So, guys, it is a tail dim, Mane Mankozi to Gahuri Targani, Bissitel Nido, Ocon Mantel dim, Hoizabo. So, guys, tell Pura Gorum Hogose, it is a dim. Yaskini Junia can talk and have you volleybo. You, it is a dim mankho, Taikon, Taikoni, Mankini, Yaskin, Jerican of Hazu. It is no mankho. I am going to go to the house. Nihur, Arifale, Ada, Zolukiahini, Pisilo, Akadidi, Mia Zira, Zira Commandim, Manidu. Episilo Dunia, okay? To do, go, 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 So, it is a didim, a cutty chua, color posolahi didim de col. To boom, So guys, today ke thaki thoi dilu aru ei phale didilu bhat aru etia hoi goise mor okoman kam ase etia basan thua so basan button dhoilo aru ei phale pani khini dhuniya ke ready kori thoi disu jetia neki soito okoman barhilu jetia neki mangkho khini dhuniya ken ki heji jabo tar bisote did guys pura aji botor tu ya gumal gumal pura burkhon diu diu tenke kori ase thanda botor jehetu ahi pala tar karon tenke koribo aru botor tu etia আপুর উড়িব লগা হৈ যাবই আৰু ধুনিয়া পুৰা হেখি হৈ গৈছে মোটামুটি আমাৰ ইয়াসক ধুনিয়াখিনি হেখ হৈ গৈছে এটা ইগিডালকে দিব লাগিব আৰু একবাৰ পেলাব লাগিব তিতিয়াহে গুটেই সিজনটো আমি খাব পাম নহলে তো এইখিনি হেখে হৈ যাব না দুদিন মতে খাব না পাম সো বজাৰ যদি দিয়া হয় তেনে হলে আকৌ আনিব লাগিব ইয়া উঘালে উঘালে খাওয়া হয় যেহেতু মানে এনেকে মাহিৰ পেলালে মানে ডাঙৰ নহয় বস্তুটো কো বাইছেনে আপোনালোকে ইয়াতে পেলালে মানে ডাঙৰ নহয় মানে খাব পৰা যায় আৰু সিঙি টিঙি উঘালে উঘালে খাব পৰা যায় ডাঙৰ উখ নহয় মানে ধুনিয়াকে সো হেই কাৰণে আকৌ একবাৰ পুলাব লাগিব পেলাও ডাঙৰ হয় খাও তেনেকে আৰু দেই মানে বুঢ়া লগে থব নোৱাৰি আৰু দেইটো সো এতিয়া ধুনিয়াখিনি মই ধুনিয়াকে ইয়া সিঙা হৈ গ'ল এতিয়া ধুনিয়াকে ধুই ল'ম এইখিনি অতটো পুৰা ধুনিয়া আলুখিনি দি দিও ইয়া চাও ইমান ধুনিয়াকে সিজি গৈছে নহয় পুৰা দেখাতে খাখল হৈছে এতিয়া আলুখিনি দি দিও দেই মিক্স কৰি দিব লাগিব আৰু পানীও দিব লাগিব আলুখিনি মানে যদি ফোনকালে দিয়া হ'ল হয় তেনে হ'লে কি হ'লে আলুখিনি গুলি গেল হয় আৰু গুলি গ'লে মাংসটো আঠা আঠা হৈ থাকিল হয় মানে খাব ভাল নহয় সেই কাৰণে এতিয়া অলপ দেৰিকে দিছোঁ যাতে পানী লগতে সিজি যায় আৰু গলি যাতে না যায় তাৰ কাৰণে ও গাইজ কিমান ধুনীয়াকে সিজি গলি আছ ও হো হো কি মজাকে সিজি গ'ল পুৰা খাব পৰা হৈ গৈছে দেই গাইজ এতিয়া দি দিম পানী তাৰ কাৰণে জুইটো অকণমান বেছি কৰি লওঁ
তাৰপিছতে এইয়া এটো মোৰ মেক্সিনৰ পানী থৈ দিছিলো এইখিনি পানীকে দি দিম দে পানী ইমান নিদিও অলপ দি দিলে হৈ যাব তো পানী দি দিলো দিয়া দি দিম ওহো ওহো লা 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 মজা কি হিজি গল গাইস হৈ গল ফাইনালি এতিয়া মই দি দিম ধনিয়া হিজি গৈছে ইমান হিজা ভাল নহয় দি দিম ধনিয়া ইয়া একদম বাৰি ধনিয়া ফ্ৰেছ ফ্ৰেছ ঘৰৰ দি দিলো ধনিয়া চ' হৈ গ'ল হৈ গ'ল আজিৰ ৰেচিপিটো আৰু ওলাম চ' কেনেকৈ কেনেকৈ লাগিল ভাজাটো কেনেকৈ আপোনালোকে কমেণ্ট কৰি জনাব এতিয়া ৰাইটটো ছাইড কৰি লওক চ' গাইজ এতিয়া হৈছে দুপৰীয়া 2:27 2:30 ধৰি লওক আৰু না এতিয়াহে ৰদটো অকণমান ওলাইছে আছো বিৰাট ভোক লাগি গ'ল ৰীল বনাই বনাই নাচি নাচি একদম মানে ৰাতিপুৱা যিহেতু ভাত নাখাওঁ দুপৰীয়া এবাৰে খাওঁ আমাৰ ভাত চাউল কিমান কিনি খাব নোৱাৰা নহয় চাউল আমাৰ কিনি খাওঁ সেইকাৰণে ইমান চাউল কিনিব নোৱাৰা চাউলৰ বহুত দাম চ' গাইজ ধুনীয়াকৈ ভাত ওলাই ল'লেও এতিয়া গাহৰি মাংস এয়া গাহৰি মাংস আৰু কিবা কল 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 কলৰ কিবা লগত বনাইছোঁ দেই কলপচলা লগত ইয়ামিকে আজি ইমান নাই গে চাউল কিনিবই পৰা নাই সেইকাৰণে আজি ভাতে কম হ'ল দেই আপোনালোকে বেয়া নাভাবিব আৰু দেই চাউল মানে চ' গাইজ এতিয়া মই পুৰা ভাত চাত খাই উঠিলোঁ আৰু মোৰ এতিয়া পুৰা গড়েশ্বৰত যাবলৈ আছে ত' কাপোৰখিনি এতিয়া ধুনীয়াকৈ সোমাই থৈ দিওঁ হাজবেণ্ডে যিহেতু পাত্তাই নাপায় কাপোৰ সোমাবৰ কাৰণে মই একেবাৰে সোমাই থৈ যাওঁ আহিলে অকণমান সন্ধিয়া হ'ব বেংকত এটা কাম আছে তাতে যাম ত' বলক আপোনালোকে মোৰ লগত চ' গাইজ এতিয়া মই পুৰা যাবলৈ ল'লোঁ গড়েশ্বৰত বেংকত মানে মোৰ এটা কাম আছে বেংকটো মোৰ ফোনপে' গুগল পে' একোৱেই মানে চলা নাই বহুত প্ৰব্লেম দি আছে তাৰ কাৰণে ফোনপে' গুগল পে'টো ঠিক কৰি আহোঁ বুলি যাওঁ KYC নে কি দিব লাগিব লগিছে এতিয়াতো 3টা বাজিছে এতিয়া পামনে নাই গম নাপাওঁ আৰু দেই গাইজ পালে নাপালে যাওঁ আৰু বাইদেউ এজন চিনাকি আছে দি থৈ আহিব লওক